যদিহে এতিয়ালৈকে আমাৰ এই চেনেলকেইটা ছাবস্ক্ৰাইব কৰা নাই, চেনেলকেইটা ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি দিবলৈ একেবাৰে নাপাহৰিব। তোমালোকে নেক্সট কুৱেশ্যনটো চোৱা। নেক্সট কুৱেশ্যনটো কুৱেশ্যন নাম্বাৰ 9 কি দিয়া আছে, যে যিকোনো এটা জটিল সংখ্যা জেডৰ বাবে দেখুওৱা যে মডুলাস অফ জেড প্লাছ মডুলাস অফ জেড মাইনাছ ওৱানৰ নিম্নতম মান 1। ঠিক আছে, জেড আমি যিকোনো এটা জটিল সংখ্যা যদি ধৰি লওঁ, ধৰি লোৱাৰ পিছত আমাক এই সংখ্যা এইখিনি নিম্নতম মান আটাইতকৈ ক্ষুদ্ৰতম মান কিমান বুলি দিছে, 1 বুলি আমি দেখুৱাব লাগে। ঠিক আছে, তো চোৱা, আমি এটা বস্তু জানো যে মডুলাস অফ জেড মাইনাছ 1 ইকুৱেল টু 1 মাইনাছ জেড, কাৰণ আমি মডুলাস আছে যে এইটো স্কুৱেৰ কৰিয়ে দিম। স্কুৱেৰ কৰি দিলে তোমালোকৰ প্লাছ মাইনাছত চেঞ্জ হ'লেও স্কুৱেৰ কৰি দিলে গোটেইকেইটা কি হৈ যায়, পজিটিভ মানে হৈ যায়। ঠিক আছে, যিহেতু মডুলাছটো দূৰত্ব বুজাইছিল মূলবিন্দুৰ পৰা পি বিন্দুৰ দূৰত্বক আগৰ ভিডিঅ'টোত যে কৈছিলোঁ, গতিকে দূৰত্ব কেতিয়াও মাইনাছত হ'ব নোৱাৰে, গতিকে আল্টিমেটলি ধনাত্মক মানে পাম। মানে মডুলাছ অফ জেড মাইনাছ 1ৰ মান যিমান হ'ব, মডুলাছ অফ 1 মাইনাছ জেডৰ মানো কিমান হ'ব, সিমানেই হ'ব। এতিয়া আমাক ইয়াৰ নিম্নতম মান লাগে, মডুলাছ অফ জেড প্লাছ মডুলাছ অফ জেড প্লাছ 1। ঠিক আছে, তো এইটো মানে মডুলাছ অফ জেড প্লাছ, আমি এইটো চেপাৰেট এনেকৈ লিখিব পাৰোঁ, জেড মাইনাছ 1 মানে 1 মাইনাছ জেড আমি লিখিব পাৰোঁ। এতিয়া তোমালোকে জটিল সংখ্যাৰ ক্ষেত্ৰত এটা ধৰ্ম পাইছিলা, সেই ধৰ্মটো আছিল এনেকুৱা ধৰণৰ যে দুটা জটিল সংখ্যাৰ যোগফলৰ মাপাংক সংখ্যা দুটাৰ মাপাংকৰ যোগফলতকৈ কেতিয়াও ডাঙৰ হ'ব নোৱাৰে। ঠিক আছে, তাৰমানে এইটো তোমালোকক মই কিতাপত দেখুৱাই দিছোঁ, চোৱা এই প্ৰপাৰ্টিটো চোৱা, দুটা জটিল সংখ্যাৰ মাপাংক যোগফলৰ মাপাংক সংখ্যা দুটাৰ মাপাংকৰ যোগফলতকৈ কেতিয়াও ডাঙৰ হ'ব নোৱাৰে। তাৰমানে দুটা জটিল সংখ্যা যোগফলৰ মাপাংক সংখ্যা দুটাৰ মাপাংকৰ যোগফলতকৈ কেতিয়াও ডাঙৰ হ'ব নোৱাৰে। তাৰমানে আমি ক'ব পাৰোঁ যে দুটা সংখ্যাৰ মাপাংকৰ যোগফল সেই সংখ্যা দুটাৰ মাপাংকতকৈ সৰু হ'ব, আল্টিমেটলি এনেকুৱা হ'ব। সেই ধৰ্মটো তোমালোকে ভালকৈ চোৱা, তাৰপৰা আমি এইটো এনেকৈ লিখিব পাৰোঁ। ঠিক আছে, ধৰ্মটোৰ মতে এইটো দিয়া আছিল যে দুটা জটিল সংখ্যাৰ মাপাংকৰ যোগফল সেই সংখ্যা দুটাৰ মাপাংকৰ যোগফলতকৈ সমান হ'ব নোৱাৰে। ঠিক আছে, ডাঙৰ হ'ব নোৱাৰে, গতিকে এইটো এনেকৈ আমি লিখিব পাৰোঁ, তাৰ উল্টাটো আমি এনেকৈ লিখিব পাৰোঁ। তাৰমানে এইটো দুটা জটিল সংখ্যা, এই দুটা জটিল সংখ্যাৰ মাপাংক আছে, এই মাপাংকটো কাতকৈ ডাঙৰ হয় বুলি, কাতকৈ ডাঙৰ হ'ব সেই সংখ্যা দুটাৰ যোগফলৰ মাপাংকতকৈ ডাঙৰ হ'ব। ঠিক আছে, আগততো উল্টাকৈ দিয়া আছিল, এইটো ইয়াতকৈ সৰু হ'ব আল্টিমেটলি, এইটো গ্ৰেটাৰ দেন এইটো, তাৰমানে এইটো লেছ দেন এইটো, বুজি পাইছা? যে কিতাপৰ থিয়ৰিটোত এইটো দিয়া আছিল, এইটো লেছ দেন এইটো, তাৰমানে আমি লিখিব পাৰোঁ এইটো গ্ৰেটাৰ দেন এইটো, বুজি পালা? গতিকে মডুলাছ অফ জেড প্লাছ 1 1 মডুলাছ অফ 1 মাইনাছ জেড গ্ৰেটাৰ দেন ইকুৱেল টু আমি কি লিখিব পাৰোঁ, জেড প্লাছ 1 মাইনাছ জেড, মানে সংখ্যা দুটা মাপাংক যোগফল। গতিকে জেড জেড কেনচেল গ'ল, থাকিল কিমান, 1। চ' 1 মানে মডুলাছ অফ 1 মানে 1, তাৰমানে আমি ইয়াৰ পৰা নিম্নতম মান কি পালোঁ, মানে এইখিনি মান কি হ'ব, 1 বা তাতকৈ ডাঙৰ। মডুলাছ অফ জেড প্লাছ মডুলাছ অফ জেড মাইনাছ 1 গ্ৰেটাৰ দেন ইকুৱেল টু 1, তাৰমানে এইটো দি কি বুজোঁ, তাৰমানে তাৰ মানটো 1 বা 1 1 বা তাতকৈ কি বেছি, যিহেতু 1 বা তাতকৈ বেছি হয় তেতিয়াহ'লে আমি ক'ব পাৰোঁ যে আটাইতকৈ সৰু মানটো কিমান হ'ব, 1 হ'ব, কাৰণ 1ৰ পৰা ষ্টাৰ্ট হ'ব, গতিকে নিম্নতম মান কি হ'ব, 1 হ'ব। তোমালোকে এইখিনিৰ কাৰণে কনচেপ্টটো জানিব লাগিব, তোমালোকৰ কিতাপত পেজ নাম্বাৰ 76ত আছে এইটো থিয়ৰী, এইটো যদি তোমালোকে চাবা, এইটো চোৱাৰ পিছত তোমালোকে অংকটো কৰিব পাৰিবা। এতিয়া তোমালোকে কুৱেশ্যন নাম্বাৰ 10টো চোৱা কি দিছে, যে এনেকুৱাকৈ দিছে যে জেড ইকুৱেল জেড এনে এটা জটিল সংখ্যা, মানে 1 নহয়, জটিল সংখ্যা জে জেড মাইনাছ 1 বাই জেড প্লাছ 1 এটা বিশুদ্ধ কাল্পনিক সংখ্যা। ঠিক আছে, আমি অলপ আগতে পালোঁ যে বিশুদ্ধ কাল্পনিক সংখ্যা, তেন্তে দেখুওৱা যে মডুলাছ অফ জেড ইকুৱেল টু কি, 1। ঠিক আছে, বা দেখুওৱা যে এক্স কুৱেশ্যনটো এনেকৈ আহিব পাৰে, মডুলাছ অফ জেড মানে কি, ৰুট অফ এক্স স্কুৱেৰ প্লাছ ৱাই স্কুৱেৰ ইকুৱেল টু 1, তাৰমানে এক্স স্কুৱেৰ প্লাছ ৱাই স্কুৱেৰ ইকুৱেল টু 1, য'ত জেড ইকুৱেল টু এক্স প্লাছ আই ৱাই, জেড ইকুৱেল টু এক্স প্লাছ আই ৱাই, আই ৱাই হ'লে মড জেড ইকুৱেল টু 1 হ'ব। ঠিক আছে, মড জেড ইকুৱেল টু 1 হ'লে এক্স স্কুৱেৰ প্লাছ ৱাই স্কুৱেৰ ইকুৱেল টু 1, মানে কুৱেশ্যনটো এনেকৈ নিদি এনেকৈও দিব পাৰে। ঠিক আছে, গতিকে চোৱা, আমি ধৰি ল'লোঁ ধৰা হ'ল জেড ইকুৱেল টু এক্স প্লাছ আই ৱাই। ঠিক আছে, আমাক দিয়া আছে জেড মাইনাছ 1 আৰু জেড প্লাছ 1 দিয়া আছে, গতিকে জেড মাইনাছ 1 আৰু জেড প্লাছ 1ৰ আমি মানটো এতিয়া উলিয়াই ল'ম। তো জেড মানে এক্স প্লাছ আই ৱাই মাইনাছ 1, এক্স প্লাছ আই ৱাই প্লাছ 1, এতিয়া আমি এ প্লাছ আই বি হেৰিত লৈ গ'লোঁ, এক্স মাইনাছ 1
प्लस आई वाई और यू आज एक्स प्लस वान प्लस आई वाई ठीक है। इतना आम किसो ए प्लस आई वि आई लग लगे गोटे संख्याटो इतना जी एक्स प्लस वान प्लस आई वाई आस एक्स प्लस वान माइनास आई वाई दी प्रमाण कर दिल सो ऊपर आम एक्स प्लस वान माइनास आई वाई दी प्रमाण कर दिल सो प्रमाण कर दियार तलत कि हल ये ए प्लस वि ए माइनास वि टाइप हो गल ए स्कुर माइनास वि स्कुर ए स्कुर मैंने एक्स प्लस वान होल स्कुर माइनास वि स्कुर मैंने आई वाई होल स्कुर तमें आई स्कुर वाई स्कुर इनके लिख पार और ये जो आम भांगी दूँ एक्स माइनास वान एक्स प्लस वान प्रमाण एक्स माइनास वान माइनास आई वाई तमें प्लासे माइनास माइनास एक्स माइनास वान आई वाई एक्स प्लस वान आई वाई एक्स प्लस वान आई वाई प्लासे माइनास माइनास आई वाई मैंने किमान हो गल आई स्कुर वाई स्कुर बुझी पेला गति के नेक्स्ट ये भांगी दूम सीखे भांगे आम एने पा एक्स स्कुर माइनास वान आई एक्स वाई प्लस आई वाई एक्स वाई आई आई वाई प्लस वाई स्कुर आगत यह पाई जाम एक्स स्कुर प्लस टाइज एक्स प्लस वान प्लस वाई स्कुर गति के माइनास एक्स वाई आई और प्लस एक्स वाई आई केन्सल हो गल थकिल किमान एक्स स्कुर प्लस वाई स्कुर माइनास वान और जटिल पार्ट कौन थी इमेजिनरी पार्ट आई वाई मैं टाइज आई वाई ठीक है और तलत कि थी एक्स स्कुर प्लस वाई स्कुर प्लस टाइज एक्स प्लस वान तार मैं तलत जीत आम जटिल संख्या ना जटिल पार्ट ना इमेजिनरी पार्ट ना ठीक है आम पारो युक आम इने के लिख पार एक्स स्कुर प्लस वाई स्कुर माइनास वान बैखि और प्लस टाइज वाई इंटु डिवाइडेड बैखि इंटु आई मानी तो ए प्लस आई वि आई हो गल ठीक है यू ए प्लस आई वि आई हो गल गति के आम इंपा गम पाल जेड माइनास वान जेड प्लस वान विशुद्ध कल्पनिक संख्या यू क्य विशुद्ध कल्पनिक संख्या हो गल कारण इतना कि आई आ ठीक है सरी ये विशुद्ध कल्पनिक संख्या नए तो विशुद्ध कल्पनिक संख्या दिये मैं क्वेश्चन तो ठगी लग दी से चुना मैं क्वेश्चन तो अकमान खिली मिली हो गई जे जेड एने जटिल संख्या जो इन विशुद्ध कल्पनिक संख्या यू विशुद्ध कल्पनिक संख्या दिसे ठीक है ये विशुद्ध कल्पनिक संख्या नहल यूटा विशुद्ध कल्पनिक संख्या दिसे जीतु इन विशुद्ध कल्पनिक संख्या तो विशुद्ध कल्पनिक संख्या हम लगे कि हम लगे मैं तुम लोग आगर अंक कह दिलो विशुद्ध कल्पनिक संख्या हम लगे तार जी वास्तव अंश तो कि हम लगे जीरो हम लगे मैंने थक अक इमेजिनेरी पार्ट थक विशुद्ध कल्पनिक संख्या हम ठीक है तार मैंने इकुअल टू जीरो हमें यू कि विशुद्ध कल्पनिक संख्या जीतु ये विशुद्ध कल्पनिक संख्या गति के लिख पारे इारे जी वास्तव अंश रियल पार्ट सीट कि हम जीरो गति केलरेडी ए प्लस आई वि आई लिखी लैसो ये वास्तव अंश आस ठीक है ये जी वास्तव अंश आस इकुअल टू जीरो गति के लिख लो एक्स स्कुर प्लस वाई स्कुर माइनास वान डिवाइडेड बै एक्स स्कुर प्लस वाई स्कुर प्लस टाइज एक्स प्लस वान इकुअल टू जीरो बज्रपण कर एक्स स्कुर प्लस वाई स्कुर माइनास वान इकुअल टू जीरो ठीक है गति के एक्स स्कुर प्लस वाई स्कुर माइनास वान तो ये गले प्लस वान गति के एक्स स्कुर प्लस वाई स्कुर इकुअल टू वन यू आम देखा दिल एक्स स्कुर प्लस वाई स्कुर इकुअल टू आम कि लिख पारो मोड जेड लिख पारो इकुअल टू वान ठीक है कारण इतना रुट ओवर आई जाए रुट ओवर तो आम स्कुर कर दिले कि ये स्कुर हो जा गम पाई ये स्कुर कर दी तो वन स्कुर कर दी तो वाने थको सो तार लिख पारो मोड जेड इकुअल टू वान ठीक है सो आम प्रथम अंक जी दिया जेड आम थी लैस जेड इकुअल टू एक्स प्लस आई वाई तार पास जेड माइनास वान और जेड प्लस वान जी डिविजन जेड माइनास वान जेड प्लस वान तो उलिया लैस ये तो आम क्वेश्चन तो दिया विशुद्ध कल्पनिक संख्या जीत विशुद्ध कल्पनिक संख्या दिया तार मैं इारे रियल पार्ट तो किस जीरो हो जा सो रियल पार्ट तो जीरो हो जाए कैलकुलेशन कर पाई ठीक है नेक्स्ट तुम लोग क्वेश्चन नम्बर इलेवेन तो चुना जदि जेड वान इकुअल टू फोर माइनास थ्री आई जेड टू इकुअल टू टू प्लस आई तेंते तलत दिया सत्य ने सत्य चुआ ठीक है दूटा जटिल संख्या जेड वान और जेड टू दिया बाउपक्ष तो सूपक्ष समान है ना आम चेक कर दी ठीक है गति के प्रथम कि दी जेड वान और जेड टू पूरण फल लैकने तर मडुलास तो लग दी तीत सेपारेट सेपारेट के मडुलास तो पूरण फल समान है ना चेक कर दी ठीक है तो जेड वान और जेड टू दिया प्रथम आम पूरण फल तो उलिये लम यू चुआ जेड वान और जेड टू दिया गति के जेड वान और जेड टू पूरण फल तो उलिये लैस फोर माइनास थ्री आई इंटु टू प्लस आई ठीक है तो यह पूरण फल तो तुम लोग उलिया पारा त
তুমি প্ৰমাণ কৰিব দেখাই দিয়া নাই আৰু তোমালোকক বুজাই দিয়া নাই, এইটো পাৰিবা বহুত অংক কৰিলে তেনেকুৱা। গতিকে আমি জেড ওৱান আৰু জেড টুৰ প্ৰমাণফলটো কি পালোঁ, 11 - 2 আহি পালোঁ। এতিয়া আমাক লেফ্ট হেণ্ড ছাইডত কি দিয়া আছে, জেড ওৱান আৰু জেড টু, তাৰ কি আছে, মডুলাছ আছে। গতিকে মডুলাছত জেড ওৱান ইনটু জেড টু ইকুৱেল টু এইটো হৈ গ'ল ৰুট অভাৰ এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ, এ মানে 11 স্কুৱেৰ, বি মানে -2 স্কুৱেৰ, 11 স্কুৱেৰ মানে 121, এইটো -2 মানে 4, 125, 125 মানে আমি কি লিখিব পাৰোঁ, 545, কাৰণ 5 25 125, 25টো বাহিৰত আহিলে 5 হিচাপে আহিব, 545। ঠিক আছে, আকৌ আমি এইবাৰ কি উলিয়াই লওঁ, জেড ওৱানৰ মডুলাছটো চেপাৰেটকৈ উলিয়াই লওঁ। মডুলাছত জেড ওৱান মানে কি পাম আমি, জেড ওৱান মানে দিয়া আছিল 4 - 3 আই, গতিকে 4 স্কুৱেৰ প্লাছ -3 হ'লে -3 হ'ল স্কুৱেৰ, 16 + 9 = 25 = 5। ঠিক আছে, আৰু মডুলাছত জেড জেড টু মানে কি দিয়া আছিল, 2 + i দিয়া আছিল, গতিকে 2 স্কুৱেৰ প্লাছ 1 স্কুৱেৰ, গতিকে 2 স্কুৱেৰ 4 + 1 = 5 হ'ল। জেড ওৱান পালোঁ আমি 5, জেড টু পালোঁ আমি √5, গতিকে জেড ওৱান আৰু জেড টু এইটো পূৰণ কৰি দিলে কিমান পাম, 5 √5। আমি ইয়াৰ মানটো কিমান পাইছিলোঁ, 5 √5, তাৰপিছত ইয়াৰ দুটাৰ মানো কিমান পালোঁ, 5 √5, গতিকে 1 আৰু 2 পৰা আমি কি পাওঁ, এইটো ইকুৱেল টু এইটো। ঠিক আছে, গতিকে আমাৰ যিটো 1 নম্বৰ যিটো কণ্ডিশ্যন দিয়া আছিল সেইটো কি হ'ব, সত্য হ'ব। ঠিক আছে, নেক্সট কুৱেশ্যন 2টো কি দিয়া আছে, যে জেড ওৱান বাই জেড টু এইটো হ'ল মডুলাছ ইকুৱেল টু মডুলাছ অফ জেড ওৱান বাই এইটো ডিভাইডেড বাই মডুলাছ অফ জেড টু। ঠিক আছে, জেড ওৱান আৰু জেড টু প্ৰথমতে আমি ডিভাইড কৰি ল'ম, ডিভাইড কৰি তাৰ সং এই মডুলাছ লৈ ল'ম, তাৰপিছত এইটো চেপাৰেট চেপাৰেটকৈ আমি অলৰেডি উলিয়াই থৈ দিছিলোঁ, গতিকে তাত আমি বহুৱাই দিম। চোৱা, জেড ওৱান দিয়া আছে, জেড টু দিয়া আছে, গতিকে প্ৰথমতে আমি জেড ওৱান বাই জেড টু উলিয়াই লওঁ, এইটো বাই এইটো। ঠিক আছে, এইটো আমি এ প্লাছ আই বি আইত লৈ যাব লাগিব, ইয়াত জেডৰ তলত 2 + i আছে, গতিকে 2 - i দি দুটাকে পূৰণ কৰি দিলোঁ, 2 - i 2 - i, গতিকে তলত হ'ল a + b, a - b a² - b² ওপৰৰখিনি আমি ভাঙি দিছোঁ, তো ওপৰৰখিনি ভাঙি দিওঁতে আমি এনেকুৱা পালোঁ, 5 - 10 i, তলত পালোঁ আমি 4 2² 4 - i হ'ল স্কুৱেৰ, মানে এইটো কিমান হ'ল, -1 - -1 - +5 হ'ল। এইটোকে যদি আমি কেনচেল কৰোঁ, ওপৰৰ পৰা 5টো আমি কমন ল'লোঁ, কমন ল'লোঁ 1 - 2 i, 5 5 কেনচেল গ'ল, গতিকে থাকিল কিমান, 1 - 2 i, তাৰমানে জেড ওৱান বাই জেড টু আমি কি পালোঁ, 1 - 2 i। এতিয়া ইয়াৰ মডুলাছ যদি লওঁ, মডুলাছ অফ জেড ওৱান বাই জেড টু ইকুৱেল টু কিমান হ'ল, মডুলাছ অফ 1 - 2 i, তাৰমানে a² + b² মানে 1² + -2² মানে 1 + 4, এইটো কিমান হৈ গ'ল, মডুলাছ অফ 5। ঠিক আছে, তো আমি ইয়াৰ মানটো কিমান পালোঁ, মডুলাছ অফ 5, চৰি ৰুট অভাৰ 5 পালোঁ, মডুলাছ নহয় দেই, ৰুট অভাৰ 5 পালোঁ। এতিয়া লেফ্ট হেণ্ড ছাইডৰ মানটো আমি পালোঁ, ৰাইট হেণ্ড ছাইডত কি আছে, আকৌ জেড ওৱান আৰু জেড টু চেপাৰেট চেপাৰেটকৈ মডুলাছ লোৱা আছে, সেইকাৰণে আমি প্ৰথমতে জেড ওৱানৰ মানটো উলিয়াই লৈছোঁ। জেড ওৱানৰ মানটো অলৰেডি আমি 1 নম্বৰ কুৱেশ্যনটোতো আমি উলিয়াই লৈছিলোঁ, তাত আমি এনেকৈ পাইছিলোঁ মডুলাছ অফ 4 - 3 i, গতিকে 4² + -3² 16 + 9 √25 মানে 5 পাম, মডুলাছ অফ জেড ওৱানৰ মান আমি কি পাইছিলোঁ, 5 পাইছিলোঁ এইটো। ঠিক আছে, তো এইটোক আমি 5 বুলি লিখি থৈ দিয়া নাই, কাৰণ আমি পিছত ডিভাইড কৰোঁতে আমাৰ এইটো ডাইৰেক্ট ওপৰত কাটা কাটি যাব, সেইটো কাৰণে লিখিলেও লিখিব পাৰে, একো প্ৰব্লেম নাই। তাৰপিছত জেড টু মানে কি দিয়া আছিল, জেড টু মানে আছিল 2 + i, গতিকে মডুলাছ অফ জেড টু মানে কিমান হ'ব, মডুলাছ অফ 2 + i, গতিকে এইটো হ'ব 2² + 1² 4 + 1 মডুলাছ অফ 5, চৰি ৰুট অভাৰ অফ 5, ৰুট অভাৰটো বাৰে বাৰে মডুলাছ কোৱা গৈছে দেই মোৰ, গতিকে এইটো কি হৈ যাব, ৰাইট হেণ্ড ছাইডত কি দিয়া আছে, মডুলাছ অফ জেড ওৱান বাই মডুলাছ অফ জেড টু, মডুলাছ অফ জেড ওৱান মান কিমান পাইছে, ৰুট অভাৰ 25 পাইছিলা, এইটো মডুলাছ অফ 25, তাৰপিছত মডুলাছ অফ জেড টু মানে কিমান পাইছিলোঁ, ৰুট অভাৰ 5, গতিকে যিহেতু দুটাটো ৰুট অভাৰ আছে, ৰুট অভাৰটো যদি আমি কমন লওঁ এনেকুৱাকৈ হিচাপে 25/5, 5 5 × 25, গতিকে এইটো হ'ল ৰুট অভাৰ 5। এতিয়া আমি লেফ্ট হেণ্ড ছাইডত কিমান পাইছিলোঁ মানটো চাই লোৱা, তোমালোকে ভিডিঅ'টো 2 ছেকেণ্ড অকণমান আগুৱাই লৈ চোৱা, তাত তোমালোকে পাইছিলা যে জেড ওৱান বাই জেড টু হ'ল মডুলাছ ইকুৱেল টু ৰুট অভাৰ 5 পাইছিলা, আৰু এইটো আমি পাইছিলোঁ কি, ৰুট অভাৰ 5হে পাইছিলোঁ, গতিকে দুটাৰ পৰা আমি গম পাওঁ কি, এইটো সমান এইটো, গতিকে আমি ক'ব পাৰোঁ যে এইটো ইকুৱেল টু এইটো, গতিকে এইটো আমাৰ 2 নম্বৰ ষ্টেটমেণ্টটো কি হ'ব, আমাৰ সত্য হ'ব, 2 নম্বৰ সমীকৰণটো আমাৰ সত্য হৈ যাব, সত্য ন সত্য সুধিছিল নহয় আমাক, গতিকে সত্য ন সত্য হ'ল, এইটো সত্য হ'ল, বুজি পালা, মানখিনি উলিয়াই দিছোঁ, উলিয়াই দি লেফ্ট হেণ্ড ছাইড আৰু ৰাইট হেণ্ড ছাইডত তুলনা কৰিছোঁ, তুলনা কৰি গম পাইছোঁ যে দুটা সমান হৈছে, গতিকে সেইটোৱে হ'ব।
তারপর থার্ড তো কি দিছে চা, জেড ওয়ান ইন্টু জেড ওয়ান বার ইকুয়াল টু জেড ওয়ান মডুলাস অফ জেড ওয়ান হোল স্কোয়ার। জেড ওয়ান ইন্টু জেড ওয়ান বার ইকুয়াল টু মডুলাস অফ জেড ওয়ান হোল স্কোয়ার। তো জেড ওয়ান দিয়াই আছে, আমি জেড ওয়ান বার উলিয়াই লম। তো জেড ওয়ান বার আর জেড ওয়ান উলিয়াই লো, আমি দুটাক আমি মাল্টিপল করে দিম। আর ইয়াতে আমি জেড ওয়ানের কি উলিয়াই লম, মডুলাসটা লম, লই আমি তাক স্কোয়ার করে দিম। এইটা তোমালোকে প্রপার্টি হিসাবে থিওরিটা আগতে পাইছা। তো থিওরিটা প্রমাণ করতে এই তোমালোকে অলরেডি কৈছিল, আর যদি থিওরিটা প্রমাণ করা নাই তেতিয়াহলে এইটো দিয়ে থিওরিটা প্রমাণ করো। এইটা একটা থিওরি হ্যাঁ, গতি এই প্রমাণ করে দিম চা। তো জেড ওয়ানের মান দিয়া আছে, এটা অকল জেড ওয়ানের কনসেপ্টে দিছে, জেড টু ইউজে নহয়। তো সাইড গৈ থাকিবা। তো জেড ওয়ান যেহেতু দিয়া আছিল, আমি প্রথমতে লেফট হ্যান্ড সাইডের মানটো উলিয়াই লো। জেড ওয়ান আর জেড ওয়ান বার দিয়া আছে, জেড ওয়ান মানে দিয়া আছে ফোর মাইনাস থ্রি আই, আর জেড ওয়ান বার হলে কি হব ফোর প্লাস থ্রি আই, এইটো আমি পূরণ করে দিলে এ প্লাস বি এ মাইনাস বি এ স্কোয়ার মাইনাস বি স্কোয়ার ভাঙিব পারা, বা তোমালোকে সেপারেট সেপারেটকে ভাঙিব পারা। ইয়াত সেপারেট সেপারেটকে ভাঙিছো, তোমালোকে ফোর স্কোয়ার মাইনাস থ্রি আই হোল স্কোয়ার তেনেকে ভাঙি দিলেও এইটো টুয়েন্টি ফাইভে পাবা, ঠিক আছে? গতি জেড ওয়ান আর জেড ওয়ান বারের মানটো আমি কি পালো টুয়েন্টি ফাইভ। এটা রাইট হ্যান্ড সাইডত আমার কি দিয়া আছে, মডুলাস অফ জেড ওয়ান আছে, যেহেতু আমি মডুলাস অফ জেড ওয়ান আমি উলিয়াই লো। গতি মডুলাস অফ জেড ওয়ান মানে আমি এইটো পাইছিলো, ঠিক আছে? মডুলাস অফ জেড ওয়ান মানে আমি কি পাম, মডুলাস অফ টুয়েন্টি ফাইভ পাম। ফোর স্কোয়ার নাইন, সিক্সটিন প্লাস নাইন ইকুয়াল টু টোয়েন্টি ফাইভ। গতি আমি এইটো কি পাইছো, জেড ওয়ান আমি কি কৰিছো, মানটো উলিয়াই নোলোৱাকে দুফালে স্কোয়ার কৰি দিছো হ্যাঁ। সো দুফালে স্কোয়ার কৰি দিয়াৰ লগে লগে কি হৈ গ'ল, এইফালে আমি স্কোয়ার কৰি দিছো, এইফালে স্কোয়ার কৰি দিছো, তো স্কোয়ারৰ ৰুট বা কি হৈ গ'ল, এইটো গুচি গ'ল। থাকিল কিমান, এইটো হৈ গ'ল জেড ওয়ান স্কোয়ার ইকুয়াল টু সিক্সটিন প্লাস নাইন টুয়েন্টি ফাইভ। গতি জেড ওয়ান মডুলাস অফ জেড ওয়ান স্কোয়ার মানে কি পাইছো আমি টুয়েন্টি ফাইভ। আর আমি আগতে কি পাইছিল চোৱা, আগতে এইটো কি পাইছিলো, জেড ওয়ান ইন্টু জেড ওয়ান ইন্টু জেড ওয়ান বা ইকুয়াল টু টুয়েন্টি ফাইভ পাইছিলো, তার মানে এইটো ইকুয়াল টু মডুলাস অফ জেড ওয়ান স্কোয়ার। তো এইটো পালো আমি জেড ওয়ান মডুলাস অফ জেড ওয়ান স্কোয়ার মানে কি পালো টুয়েন্টি ফাইভ পালো। গতি ওয়ান আর টুর পরা আমি কব পারো যে এইটো ইকুয়াল টু এইটো, গতি এইটো আমার কি হল সত্য হল, ঠিক আছে? ইয়ার গোটেকেইটা সত্যই হয়। নেক্সট তোমালোকে কুয়েশন নাম্বার ফাইভ টু, কুয়েশন নাম্বার ফাইভ টু কি দিছে চোৱা, সরি ফাইভ নয় ফোর হব, এইটো দিয়া আছে যে মডুলাস অফ জেড ওয়ান প্লাস জেড টু স্কোয়ার হোল স্কোয়ার প্লাস মডুলাস অফ জেড ওয়ান মাইনাস জেড টু হোল স্কোয়ার ইকুয়াল টু টু ইন্টু হোল, এইটো দিছে যে মডুলাস অফ ওয়ান জেড ওয়ান স্কোয়ার প্লাস মডুলাস অফ জেড টু স্কোয়ার। সো আমি জেড ওয়ান আর জেড টু যোগ করে দিম, যোগ করে তার মডুলাস লম, লো স্কোয়ার লম, জেড ওয়ান আর জেড টু মাইনাস করে দিম, মাইনাস করে তার মডুলাস লম, মডুলাস লো আমি স্কোয়ার করে দিম, তার আমি লেফট হ্যান্ড সাইডের একটা নির্দিষ্ট ভ্যালু পাম, ঠিক আছে? তারপর আমি ইয়ার মানটা উলিয়াম, ইয়ার মানটা উলিয়াম, দুটা যোগ করে দিম, যোগ করে আকো দুয়ে দি পূরণ করে দিম। আমি মানে বাওপক্ষত আমি একটা মান উলিয়াই লম, আর সোপক্ষত আমি একটা মান উলিয়াই লম, আর আমি উলিয়াই লওয়া মান দুটা সমান হয়েছে না আমি চেক করিম, ঠিক আছে? তো আমাক লেফট হ্যান্ড সাইড দিয়া আছে জেড ওয়ান প্লাস জেড টু মডুলাস অফ জেড ওয়ান প্লাস জেড টু হোল স্কোয়ার, এইটো দিয়া আছে। জেড ওয়ানের মান বহুয়াইছো, জেড টুর মান বহুয়াইছো, হোল স্কোয়ার আছে, জেড ওয়ানের মান বহুয়াইছো, মাইনাস মাইনাস দিয়ার লগে লগে যেহেতু চিনটো চেঞ্জ হয়ে যায়, আমার টু প্লাস আই আছিল, গতি টু মাইনাস আই হয়ে গেল, ঠিক আছে? গতি এইটো কিমান হবো চা, ফোর প্লাস টু সিক্স, মাইনাস থ্রি আই প্লাস আই মাইনাস টু আই হোল স্কোয়ার প্লাস সাইড দি গেলে দুই, মাইনাস থ্রি আই মাইনাস আই মাইনাস ফোর আই হোল স্কোয়ার। গতি এই মডুলাস আছে, গতি গোটাবার স্কোয়ার প্লাস বি স্কোয়ার, সিক্স স্কোয়ার প্লাস মাইনাস টু হোল স্কোয়ার, আর এইফালে কি আছে স্কোয়ারটো আছে, ঠিক তেনেকে এই ভাঙি দিলে কি হব টু স্কোয়ার প্লাস মাইনাস ফোর স্কোয়ার, আর হোল স্কোয়ার আছে থার্টি সিক্স প্লাস ফোর, এইভাবে স্কোয়ারটো আছে ফোর প্লাস সিক্সটিন। এটা চা গোটাবার স্কোয়ারটো উঠি যাব, স্কোয়ারও গোটাবারটো উঠি যাব, ঠিক আছে? উঠি যায় মানে কি তো গোট ভাবে মানে ওয়ান বাই টু, তোমালোকে এইখানে জানা আর, ঠিক আছে? এনে তোমালোকে যদি ভাবা যে রুট ওভার আর স্কোয়ার কাটা যায়, কেউ কাটা না যায়, কারণ রুট ওভার একটা এডাল চিন, স্কোয়ার মানে টু, চিন আর টু সংখ্যার মাজত কেউ কাটাকাটি নয়, কেবল এই ভ্যালুটা ওয়ান বাই টু, সেই ওয়ান বাই টু টু আর টু টু ক্যানসেল যায়। গতি সেইখানে বস্তু তোমালোকে নিজে এবার ইমাজিন করবা, স্কোয়ার রুট ওভার উঠি গেল, স্কোয়ার রুট ওভার উঠি গেল থার্টি সিক্স প্লাস ফোর, ফোর প্লাস সিক্সটিন, গতি এইখানে যোগ করে দিতে কি পালো আমি সিক্সটি, তার মানে লেফট হ্যান্ড সাইডের মানটো আমি কি পালো
60 এটা আমি রাইট হ্যান্ড সাইডের মানটা চাম রাইট হ্যান্ড সাইডত কি দিয়া আছে এইটো দিয়া আছে ঠিক আছে দুইটো আমি এনেকে রাখি গৈছো জেড ওয়ান মানে দিয়া আছিল 4 মাইনাস 3 আই মডুলাস আৰু স্কোয়ার আছে জেড টু মানে দিয়া আছিল 2 প্লাস আই মডুলাস আছে স্কোয়ার আছে গতিকে এইটো ৰুট অফ আই স্কোয়ার প্লাস বি স্কোয়ার বহুৱাই দিলোঁ আৰু এইটো ৰুট অফ আই স্কোয়ার প্লাস বি স্কোয়ার বহুৱাই দিলোঁ তো স্কোয়ার ৰুট অফ আই কেনচেল গ'ল এইটো স্কোয়ার ৰুট অফ আই কেনচেল গ'ল থাকিল কিমান 4 স্কোয়ার প্লাস মাইনাস 3 স্কোয়ার প্লাস 2 স্কোয়ার প্লাস 1 স্কোয়ার 16 9 4 1 গতিকে 16 9 25 চাৰি একা পাঁচ পাঁচ 25 পাছে 30 2 30 60 গতিকে আমি লেফ্ট হেণ্ড চাইডতো পাইছিলোঁ আমি 60 ৰাইট হেণ্ড চাইডতো পালোঁ আমি 60 গতিকে আমি ক'ব পাৰোঁ যে লেফ্ট হেণ্ড চাইড ইকুৱেল টু ৰাইট হেণ্ড চাইড তাৰমানে এইটো ইকুৱেল টু এইটো বুজি পালা তো এইখিনিয়ে আছিল তোমালোকৰ তো চাবা এইবিলাক কুৱেশ্যন কুৱেশ্যনটো দেখি তোমালোকে এনেকুৱা নহয় যে এইটো কুৱেশ্যন আমি এনেকৈ কৰিব লাগে বেলেগকে কিবা কৰিব পাৰিনে তোমালোকে চেষ্টা কৰিবা মানে বেলেগকৈ মানে ধৰা তোমালোকে এইখিনি এক্সট্ৰাকৈ উলিয়াই ল'ব পাৰা এইখিনি এক্সট্ৰাকৈ উলিয়াই ল'ব পাৰা উলিয়াই লৈ যোগ কৰি দিব পাৰা যদি একেলগে কৰাত কিবা অসুবিধা পাইছা ঠিক আছে বা তোমালোকে এইখিনি ভেলুটো এক্সট্ৰাকৈ উলিয়াই লোৱা এইখিনি ভেলুটো এক্সট্ৰাকৈ উলিয়াই লোৱা দুটা যোগ কৰি লোৱা যোগ কৰি দুয়ে দি পূৰণ কৰি দিয়া তেতিয়া চেক কৰা এইটো চেম ভেলু পোৱা নাই চ' তেনেকৈ বেলেগ বেলেগকৈ তোমালোকে এক্সপেৰিমেণ্ট কৰি থাকিব পাৰা